জোনায় হাহিলে বাহিয়ে ধরিলে তার হেৱালিৰে তল ভৰা কুমলীয়া ফুল, হেৱালিৰে তল ভৰা কুমলীয়া ফুল, ফুলা বৰণে পাতিছে ফুল। এমুঠি চিৰসেউজ গীত, এই গীতবোৰ মনোযোগেৰে শিকিছে একাংশ শিশুৱে। এয়া মহানগৰীৰ হাউকুচিৰ ত্ৰিনয়ন শিৱ মন্দিৰ প্ৰাংগণত ফেৰেংগাদাও নামৰ অনুষ্ঠানটোৰ তৰফৰ পৰা অসম চৰকাৰৰ সাংস্কৃতিক মন্ত্ৰালয়ৰ পৰিকল্পনাৰে অনুষ্ঠিত গ্ৰীষ্মকালীন কৰ্মশালাৰ দৃশ্য। সাত জুলাইত আকৰ্ষণীয় কাৰ্যসূচীৰ মাজেৰে কৰ্মশালা মুকলি কৰা হয়। কৰ্মশালাৰ সময়ছোৱাত পুৰণি আধুনিক গীত, ভূপেন্দ্ৰ সংগীত, জ্যোতি সংগীত, বিষ্ণুৰাভ সংগীত আৰু হোলী গীতৰ প্ৰশিক্ষণৰ ব্যৱস্থা কৰা হৈছে। প্ৰথম পৰ্যায়ত পুৰণি আধুনিক গীতৰ প্ৰশিক্ষণ প্ৰদান কৰিছে জ্যেষ্ঠ কণ্ঠশিল্পী চন্দ্ৰমিতা ঠাকুৰীয়াই। প্ৰথম দিনাৰ দৰে কৰ্মশালাৰ দ্বিতীয় দিনাও চন্দ্ৰমিতা ঠাকুৰীয়াই ৰুদ্ৰ বৰুৱা, খগেন মহন্ত, লক্ষ্মীনাথ বেজবৰুৱাৰ বিভিন্ন গীতৰ প্ৰশিক্ষণ প্ৰদান কৰে। কৰ্মশালাখন আয়োজন কৰাৰ বাবে সন্তোষ প্ৰকাশ কৰে অভিভাৱকসকলে। সেইদৰে বিভিন্ন গীত শিকাৰ সুযোগ লাভ কৰি আপ্লুত সংগীতৰ ক্ষেত্ৰৰ ন শিকাৰুসকল। এই কৰ্মশালাৰ লগত সংগতি ৰাখি অহা 21, 22 আৰু 23 জুলাইত ত্ৰিনয়ন শিৱ মন্দিৰ প্ৰাংগণতে কবিতা গল্পপাঠৰ অনুষ্ঠানৰ লগতে নৃত্য, চিত্ৰাংকন, সংগীত কুইজ, ফেশ্বন আবৃত্তি আৰু সাধুকোৱা প্ৰতিযোগিতাৰ আয়োজন কৰা হৈছে। উক্ত তিনিদিনত ফেৰেংগাদাওৰ সহযোগত অনুষ্ঠিত হ'ব মৰমলেন গ্ৰন্থমেলা। গ্ৰন্থমেলাত শিশুৰ উপযোগী জীৱনী গ্ৰন্থ, প্ৰেৰণামূলক কাহিনীৰ গ্ৰন্থ, ধৰ্মীয় বিষয়ক গ্ৰন্থ, কুইজৰ গ্ৰন্থ আদিৰ লগতে বিভিন্ন গ্ৰন্থ উপলব্ধ হ'ব। ব্যুৰো ৰিপৰ্ট, ডেমক্ৰেচি লাইভ, 24/7। প্ৰথমে ডেম'ক্ৰেচি পৰ্টেল চেনেলৰ জৰিয়তে সদৌ অসমবাসীলৈ আমাৰ ফেৰেংগাদাওৰ তৰফৰ পৰা অশেষ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে পৰ্টেল চেনেলটোলৈ আমাৰ ফালৰ পৰা অশেষ ধন্যবাদ আৰু জ্ঞাপন কৰিছোঁ। আমাৰ উদ্দেশ্য আছিল যে নামতে আমাৰ উদ্দেশ্যটো সোমাই আছে, যেনেকৈ মেদিনী চৌধুৰীয়ে ফেৰেংগাদাওৰ নামেৰে বিষ্ণুৰাভাক নামাকৰণ কৰিছিল, ঠিক একেটা উদ্দেশ্যই আছিলে আমাৰো, যে আমিও সাংস্কৃতিকভাৱে যেন আমাৰ গোটেই অসমবাসীক জগাই তুলিম, সেয়ে আমাৰ ফেৰেংগাদাওৰ মূল উদ্দেশ্য। আৰু আমি গীত, মাত, নাটক, কবিতা, গল্প, এই আটাইবিলাক অনুষ্ঠানৰ জৰিয়তে যেন আমি অসমবাসীক জগাই তুলিব পাৰোঁ সাংস্কৃতিকভাৱে আৰু সামাজিকভাৱে, এই আছিল আমাৰ ফেৰেংগাদাওৰ মূল উদ্দেশ্য। আৰু এয়া আমি 2007 চনৰ তাৰ আগৰ পৰাই যদিও আমি এনেকুৱা কাম কৰি আছিলোঁ, কিন্তু আমি ফেৰেংগাদাও নামেৰে নামাকৰণ কৰি 2007 চনৰ জুলাই মাহৰ পৰাই আমি কৰি আছোঁ। ৰাইজৰ সঁহাৰি আমি যথেষ্ট পাইছোঁ। এটা কথা কিন্তু যে এনেকুৱা অনুষ্ঠানৰ লগত সকলোৱে জড়িত হ'ব নোখোজে, সাহিত্যৰ অনুষ্ঠানৰ লগত অলপ সকলোকে নিজে জড়িত কৰিব নিবিচাৰে। আমি আমাৰ যিটো বিগত সময়ৰ আমাৰ অভিজ্ঞতাৰে কৈছোঁ আৰু, তথাপিও লাহে লাহে আমাৰ সংখ্যা বাঢ়িছে, পৰিৱেশ সৃষ্টি এটা হৈছে। যিটো অঞ্চলত নাটকৰ পৰিৱেশ খুব কমেই আছিল, কিন্তু আমি সেই পৰিৱেশ এটা সৃষ্টি কৰিছোঁ আৰু আমাৰ ফেৰেংগাদাওৰ উদ্যোগতে এটা নাটকৰ কম্পিটিশ্যন হয়, একাংকিকা নাটকৰ কম্পিটিশ্যন হয় আৰু নাটকৰ কৰ্মশালা হয়। যথেষ্ট সংখ্যক শিক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰে আৰু প্ৰায় 13 বছৰ ধৰি আমি সংগীতৰ কৰ্মশালা কৰি আহিছোঁ, এয়া আজি বৰ্তমান চলি আছে।
নতুন নতুন প্রশিক্ষার্থী যথেষ্ট সংখ্যক আহিছে। আজি পঞ্চাশটা শিক্ষার্থী আমার মাজত আছে। তেনেকে বিগত সময়তো আমার মাজত আহিছে বহুত ছাত্র ছাত্রী তেনেকে, গতিকে ভবিষ্যতেও পোৱাৰ আশা আছে আমার, আমি পাই থাকিম, বাড়ি গৈ আছে, আমার কমি যোৱা নাই, বাড়ি গৈ আছে। আসলে মই এই অনুষ্ঠানটো পেৰেংগাদৰৰ লগত মই 13 বছৰ ধৰি জড়িত হৈ আছো আৰু বছৰে বছৰে মই শিকাই আহি আছো, এই পুৰণি গীতখিনিয়ে শিকাই আহি আছো, যিখিনি ল'ৰা ছোৱালী আজিৰ প্ৰজন্মই জনাটো দৰকাৰ বুলি মই ভাবোঁ। কাৰণ আমাৰ পুৰণি গীতখিনি আমাৰ গীতি সাহিত্যৰ নিচিনা বুলিয়ে ক'ব লাগিব, কাৰণ এইখিনি তাৰ কথা, তাৰ সুৰ, যি মাটিৰ গুণ থকা গীত আজিৰ প্ৰজন্মই জনাটো দৰকাৰ, আৰু সেইকাৰণে মই শিকাই আহিছোঁ যিমানখিনি পাৰোঁ, চেষ্টা কৰিছোঁ শিকিবলৈ, আৰু যথেষ্ট ভালকৈ শিকিছেও ল'ৰা ছোৱালীখিনি, আগ্ৰহ কৰে প্ৰত্যেক বছৰে, গোটেই সৰুৰ পৰা ডাঙৰলৈকে ইভেন গাৰ্জেনখিনিও আহি শিকে তেওঁলোকে, মানে মই খুব ভাল পাওঁ। মই এই অনুষ্ঠানটো মই মানে জড়িত হৈ পেলাই মই নিজক সৌভাগ্যবান বুলি ভাবিছোঁ। মই বহুত বহুত আগ্ৰহ, বহুত আগ্ৰহ, একদম মানে সৰু বয়স গাৰ্জেনৰ তেওঁলোকে লৈ আহে, দূৰ দূৰণিৰ পৰা আহে, জড়িত হয় এইটো অনুষ্ঠানৰ লগত। খুব ভাল অনুষ্ঠান এটা তেওঁলোকে কৰি আছে, এটলিষ্ট মানে গৰম বন্ধৰ দিন, মানে দিনকেইটা মানে সুন্দৰকৈ অতিবাহিত কৰিব পাৰে ল'ৰা ছোৱালীখিনিয়ে। কাৰণ আজিকালি দিনত তাৰমানে কোনো, আমাৰ দিনত আছিলে আমি খেলি মামাহঁতৰ ঘৰত গৈছিলোঁ গৰম বন্ধত, এতিয়া তেনেকুৱা ধৰণৰ পৰিৱেশেই নাই, ক'তো যোৱা নাই বা খেলিবলৈও জেগা নাপায়, কিন্তু এনেকুৱা এটা অনুষ্ঠানৰ লগত জড়িত হৈ সিহঁতে বহুত এনজয় কৰিছে তাৰমানে। আৰু প্ৰথম কথা হৈছে আমাৰ প্ৰথমটো আমাৰ সুৰটো লাগিবই, আমাৰ এপ্ৰপ্ৰিয়েট সুৰ, কথা আৰু উচ্চাৰণ, উচ্চাৰণটোত আমাৰ বহুত গুৰুত্ব দিব লাগিব। বহুত আজিৰ নৱপ্ৰজন্মৰ মানে গায়ক গায়িকাও আছে, আমাৰ অসমীয়া উচ্চাৰণটোত ফাগুন নহয় ফুল নহয় ফুল, এনেকুৱা সৰু সৰু আমি উচ্চাৰণখিনি আমি গুৰুত্ব দিব লাগে তাহাঁতক। আমি উচ্চাৰণ অসমীয়া ভাষাটো শুদ্ধকৈ ক'বলৈ নাইবা গাবলৈ, গান এটা গাবলৈ শুদ্ধকৈ গাবলৈ, সেইখিনিয়ে আৰু। ফেৰেংগাদাও বহুত ভাল অনুষ্ঠান এটা, কাৰণ অকল গান গীত মাত্ৰৰে কৰ্মশালা নহয়, তেওঁলোকে নাটক কৰি আহিছে, তেওঁলোকে আবৃত্তিৰ অনুষ্ঠান কৰিছে, বহুত চিত্ৰাংকনৰ তেওঁলোকে প্ৰতিযোগিতা ৰাখিছে, গ্ৰন্থমেলা হয়, মানে বহুতকেইটা জড়িত হৈ আছে। অকল বোলে পুৰণি গীতেই নহয়, হোলী গীতৰ প্ৰশিক্ষণো দিছে, ভূপেন্দ্ৰ সংগীতৰ প্ৰশিক্ষণ দি আহিছে, নাটকৰ প্ৰশিক্ষণ দিছে, বহুতখিনি ইয়াৰ ল'ৰা ছোৱালী আকৌ বেলেগত গৈ নাটকো কৰিছে, আৰু ইয়াৰ ল'ৰা ছোৱালীয়ে কম্পিটিশ্যনত গৈ ভালো কৰিছে। মানে এই অনুষ্ঠানটো এটা বহুত ভাল অনুষ্ঠান, থাকিব লাগে, সদায় থাকক এই অনুষ্ঠানটো মই আশা কৰোঁ, আৰু সদায় যেন মই জড়িত হৈ থাকিব পাৰোঁ সেয়াও কামনা কৰোঁ, যেন সদায় প্ৰত্যেক বছৰে মই মানে শিকাব পাৰোঁ। সন্ধিয়াৰ আকাশত বগলে ফুৰে, আইৰে ঘৰলৈ মনতে পৰে, সন্ধিয়াৰ আকাশত বগলে ফুৰে, আইৰে ঘৰলৈ মনতে পৰে, ৰদালি জুলে কত কি কথা মোৰ মনতে খেলে, কিমান যে দুলনি চকুলো মোৰ হৰে, আইৰে ঘৰলৈ মনতে পৰে। আৰু আমি খুব আনন্দিত হৈছোঁ যে অনুষ্ঠানটো ইমান সুন্দৰভাৱে মানে পৰিৱেশন ইয়াত কৰাই আছে, আৰু আমাৰ চন্দ্ৰামিতা ঠাকুৰীয়া বাইদেউ খুব সুন্দৰভাৱে তেখেতে ইয়াত মানে পৰিচালনা কৰি আছে, মানে গীত, পুৰণি আধুনিক গীত, ভূপেন্দ্ৰ সংগীত বা এইবিলাক গীত মানে কৰ্মশালাত মানে শিকাই আছে, যাৰ কাৰণে এই অনুষ্ঠানৰ জৰিয়তে নতুন নতুন যিবিলাক ল'ৰা ছোৱালী, উঠি অহা ল'ৰা ছোৱালীবিলাকে বহুত মানে তেওঁলোকৰ ভৱিষ্যতে বহুত ভাল হ'ব বুলি ভাবিয়ে এই অনুষ্ঠানটোৰ আমি আগবঢ়াই দিছোঁ। ফেৰেংগাদাওৰ জন্মৰ আগতে আমাৰ প্ৰত্যুষ বুলি অনুষ্ঠান এটা আছিল, প্ৰত্যুষে আৰম্ভণি কৰিছিল, ইয়াত এটা বৌদ্ধিক পৰিৱেশ, সাংস্কৃতিক, সামাজিক পৰিৱেশ এটা সৃষ্টি কৰাৰ কাৰণে চেষ্টা কৰিছিল। যিকোনো কাৰণতে নহওক সেই অনুষ্ঠানটো অলপ হেৰি হ'ল, ভাঙি গ'ল, তাৰ পৰৱৰ্তী সময়ত আমি ফেৰেংগাদাওৰ জন্ম দিলোঁ। আৰু ফেৰেংগাদাও যেতিয়া জন্ম দিছিলোঁ তেতিয়াৰ সামাজিক অনুষ্ঠান বুলি আছিল, ইয়াতে বহুত অনুষ্ঠান আছে সামাজিক, বহুত অৰ্গেনাইজেশ্যন, কালচাৰেল অৰ্গেনাইজেশ্যন বুলি কয়, কিন্তু তেওঁলোকে সামগ্ৰিকভাৱে সমাজৰ উঠি অহা চামটোৰ কাৰণে, আমাৰ চিন্তা হ'ল যে উঠি অহা চামটোৰ, যিটো আমিতো পুৰণি প্ৰজন্মটো বাদ নতুন প্ৰজন্মটো যাতে এটা সুস্থ
এটা সামাজিক পরিবেশের মাজ একটা সাংস্কৃতিক পরিবেশের মাজ বৈদিক একটা বিকাশ হয় তার কারণে আমি এই প্রচেষ্টাটা লৈছিল আর এই প্রচেষ্টায় একটা পূর্ণ রূপ পাইছে এটা আর যিকোনো ইয়ার মাজতো বিভিন্ন মানুষ আহিব মানুষ যাব অনুষ্ঠানটি ধরে রাখব লাগবে আর ইয়ার একটা সাংঘাতিক ইম্প্যাক্ট একটা পড়ে যায় মানে একটা প্রভাব এই সমাজের মাজত পড়ছে কারণ একটা সময়ত আমি ইয়াত মানে এর বিশিষ্ট কোনো মানুষ বৈদিক জগতর সাংস্কৃতিক জগতর এনে এজন ব্যক্তি নাই যিজনক ফেরাঙ্গাদলে আমি নিমন্ত্রণ করি নিপন গোস্বামীর পর বিজন বিজু ফুকন অন্য মানুষ আনিছো আমি ইয়াত নবীন শর্মা তারপর যে আমার ভট্ট কি আমি বিভিন্ন মানে বৈদিক জগতের বিশিষ্ট ব্যক্তি সকলক আমি বহুত ভাল লাগিছে প্রতি বছরে মানে এনেকে হয় আমি আহো এটা মানে মই মোর লড়া যেটা সরু আছিলে এটা লড়া মোর যথেষ্ট ডাঙর হল কিন্তু মই সেই 15 বছর আগরপ্রাই ইয়াদলে আহি আছো প্রথমতে বেটকুসি হাইস্কুলত হয়েছিল মোর মানে খুবই ভাল লাগে এই দিনকেটার কারণে রখি থাকো আমিও বহুত শিকিব পারিছো পুরানি গীত বহুত শিকিছে পুরানি গীত শিকায় যা আজিকালি হেরাই গেছে পাবলে নাই নুশুনো আমি অনুভব ভালে মানে আজি 3-4 বছরের মোর ছালী যেটা এটা ক্লাস 6 পেছি আজি 3-4 বছরের ইয়াত আহি আছে ইয়াত আহি বহুখিনি তাই আগতে গান গাব জানা নাছিলে এতিয়া ইয়াত আহি মানে বহুখিনি গান গাব পৰা হৈছে মানে বহুত আৰু বহুত টেলেন্ট আছে গান গাব পাৰে ইন্টারেস্ট আছে ইয়াত আহি থাকে ভাল পায় সব লড়া ছোৱালী আহে অভিভাবকবিলা আহে বহুত ভাল পায় মোর ছোৱালী ক্লাস 3 পড়ি আছে ভেরেঙ্গাদত আহি ভালে লাগিছে হয় এই মই ফেরেঙ্গাদাও ইয়ার সমূহ কর্মকর্তাকে মই ধন্যবাদ জানাইছো এনেকুৱা এটা অনুষ্ঠান আমার লড়া ছোৱালীনে আগবঢ়াই নিয়ার কারণে অনুষ্ঠান পাতি ইয়াত আহি ভালে লাগিছে মোর ছোৱালীজনী ক্লাস 5 পড়ি আছে বেটকুসি এল পি স্কুলত পড়ে তাই তাইও ইয়াত আহি কেইটামান গান শিকিবলৈ পাইছে ইয়ার জড়িয়ে অল্প আগবাড়ি যাব বলে আশা করছো হয় পুরোনা গীত আর তদুপরি বর্তমান পুরোনা গীত আধুনিক গীতবিল শিকাই আছে বিষ্ণুপ্রসাদ রাভা ভূপেন্দ্র সংগীত এইবিলাকও শিকাব শিকাব ইয়াতে হোলি গীতও শিকাব আর লোকগীত কামরূপী লোকগীতখিনিও শিকিব পারিব ইয়াতে আমার লড়া ছোৱালীখিনিয়ে সেইভাবে ইয়ার অনুষ্ঠানের কর্মকর্তাসকলক ধন্যবাদ জানাইছো ফেরেঙ্গাদাও অনুষ্ঠানের কর্মকর্তাসকলক ধন্যবাদ জানাইছো এইভাবে খুব ভাল লাগিল মেমকো লগ পাই ভাল লাগিল হয় ফুলো ফুলিলে জুনায়ে হাহিলে বাহিয়ে ধরিলে তান ফুলো ফুলিলে জুনায়ে হাহিলে বাহিয়ে ধরিলে তান ইয়াদাহি ভাল লাগিছে বহুত মেমৰ পৰা গীত শিকি বহুত ভাল লাগিছে।